এটা চমু বাণিজ্যিক বিৰতিৰ পিছত আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আপোনালোকে চাই আছে আজিৰ পৰ্যবেক্ষণ আৰু আজিৰ পৰ্যবেক্ষণৰ বিষয়বস্তু আপোনালোকে গম পাইছে অপৰাধ আৰু ৰাজনীতি যিহেতু আমি আপোনালোকৰ আগত উল্লেখ কৰিছোঁ যে এ ডি আৰৰ যি সমীক্ষা তেওঁলোকৰ যি তথ্য সেই তথ্যৰ আধাৰত আজি আমি এই আলোচনাৰ আয়োজন কৰিছোঁ আলোচনা অনুষ্ঠিত কৰিছোঁ ইয়াত দুগৰাকীকৈ অধিবক্তা আছে ইয়াত আছে যিহেতু সামাজিক ক্ষেত্ৰৰ সৈতে জড়িত ব্যক্তি ইয়াত আছে সাংবাদিকতাৰ সৈতে জড়িত ব্যক্তি লেখক লেখিকা সকলো ইয়াত উপস্থিত আছে ইয়াত আমি যিহেতু বাৰম্বাৰ আপোনালোকক কৈ আহিছোঁ যে যি তথ্য তেওঁলোকে দাখিল কৰিছে জনসাধাৰণৰ সজাগতাৰ বাবে যিখিনি তথ্য সন্মুখলৈ লৈ আহিছে সেই তথ্যৰ আধাৰত আমি আপোনালোকক ক'ব খুজিছোঁ যে এ আই ইউ ডি এফৰ বৰ্তমানৰ যিকেইগৰাকী প্ৰাৰ্থী এশ শতাংশ প্ৰাৰ্থীৰ বিৰুদ্ধেই আছে অপৰাধৰ অভিযোগ ইয়াৰ বিপৰীতে চি পি আই এম এলৰ এশ শতাংশ প্ৰাৰ্থীৰ বিৰুদ্ধে আছে অপৰাধৰ অভিযোগ তেইছ শতাংশ কংগ্ৰেছৰ প্ৰাৰ্থীৰ বিৰুদ্ধে আছে অপৰাধৰ অভিযোগ বিছ শতাংশ এ জে পিৰ প্ৰাৰ্থীৰ বিৰুদ্ধে আৰু এন জে পি এন চি পিৰ প্ৰাৰ্থীৰ বিৰুদ্ধে আছে অপৰাধৰ অভিযোগ লগতে আমি আপোনালোকক জনাওঁ অগপৰ দহ শতাংশ প্ৰাৰ্থীৰ বিৰুদ্ধে আছে অপৰাধৰ অভিযোগ য'ত অতুল বৰাৰো নাম আছে দলৰ সভাপতি লগতে আমি আপোনালোকক ক'ব খুজিছোঁ যে বিজেপিৰ অভিযুক্ত প্ৰাৰ্থীৰ শতাংশৰ হাৰ ইয়াত আছে আঠ শতাংশ কংগ্ৰেছৰ অভিযুক্ত প্ৰাৰ্থীৰ তালিকাত শীৰ্ষত আছে ৰিপুণ বৰাৰ নাম তালিকাত আছে ভৰতচন্দ্ৰ নৰস দেৱব্ৰত শইকীয়াৰ নাম ৰাণা গোস্বামী ৰূপজ্যোতি কুৰ্মীৰ নাম আছে প্ৰাঞ্জল ঘাটোৱাৰ বিৰুদ্ধে আছে গোচৰ লগতে আমি আপোনালোকক জনাওঁ শিৱনাথ চেতিয়া ধ্ৰুৱজ্যোতি গগৈ মনোৰঞ্জন বুঢ়াগোহাঁই তেওঁৰ বিৰুদ্ধে আছে ডাক্তৰ জয়প্ৰকাশ দাস যিগৰাকী হ'ল লখিমপুৰৰ প্ৰাৰ্থী তেওঁৰ বিৰুদ্ধেও আছে এনেধৰণৰ অভিযোগ এ জে পিৰ জানমণি বৰা অঞ্জন উপাধ্যায় দুলদুল বৰকটকীৰ বিৰুদ্ধে গোচৰ আছে শপতনামাত তেওঁলোকে দাখিল কৰিছে এইখিনি কথা অচ্যুত শইকীয়া আঞ্জাৰ হুছেইনৰ নামো সেই তালিকাত আছে তালিকাত আছে সঞ্জয় কুমাৰ দেৱ শুভাকৰণ গোহাঁইৰ নাম লগতে আমি আপোনালোকক জনাওঁ বিজেপিৰ কুশল দুৱৰী যিগৰাকী বৰ্তমানৰ বিধায়ক তেওঁৰ বিৰুদ্ধে আছে মানৱ ডেকা লগতে নাম আছে পদ্ম হাজৰিকাৰ ইয়াত নাম আছে ৰাইজৰ দলৰ অখিল গগৈ নজৰুল ইছলাম কবিন্দ্ৰ চেতিয়া ফুকন লগতে আমি আপোনালোকক জনাব খুজিছোঁ যে বাৰগৰাকীৰ নিৰ্দলীয় প্ৰাৰ্থীৰ বিৰুদ্ধে আছে অভিযোগ তেওঁলোক হৈছে প্ৰবীণ দাস ৰন্টু সোণোৱাল জিতেন গগৈ চাহেবা আহমেদ জয়ন্ত বৰা লৰেন্স নাথ প্ৰণৱ দলে তৰুণ চাহু ভৱেন বৰুৱা বিকাশ কুল্লু দীনেশ কৰ্মকাৰ দুলাল বৰা এইকেইগৰাকী হ'ল নিৰ্দলীয় প্ৰাৰ্থী এওঁলোকৰ বিৰুদ্ধেও আছে সেই অভিযোগ গতিকে ইয়াত কোনো ক'লা বগা বুলি কথা নাই এতিয়া স্পষ্টকৈ আপোনালোকৰ সন্মুখত সকলোখিনি আমি দাঙি ধৰিছোঁ বিচাৰ আপোনালোকে কৰিব বিবেচনা আপোনালোকে কৰিব কাৰণ ভোটাৰ ৰাইজ আপোনালোক আপোনালোকে গৈ ভোট দিব আপোনালোকে নিজৰ সমষ্টিটো কেনেধৰণে এগৰাকী জনপ্ৰতিনিধিয়ে তাক নেতৃত্ব দিয়াটো বিচাৰে সেই দায়িত্ব আপোনালোকৰ নিজা গতিকে ইয়াত আমি মই বা আমি ইয়াত থকা সকলোৱে কোনো ধৰণৰ আপোনালোকৰ ওপৰত চাপ বা হেঁচা প্ৰয়োগ কৰিব নোৱাৰোঁ কিন্তু আপোনালোক সজাগ হোৱাৰ দায়িত্ব আপোনালোকে নিজেই ল'ব লাগিব আমি সেইখিনি আপোনালোকৰ সন্মুখত দাঙি ধৰিছোঁ মই পুনৰ আহিব খুজিছোঁ যিহেতু আমাৰ মাজত হোজেন ডাঙৰীয়া আছে এই গোটেই বিষয়টো তেখেতে যিখিনি কথা কৈছে যে আপোনালোকৰ আপোনালোকৰ তথ্যখিনিত যদিওবা দাখিল কৰিছে সকলো ধৰণৰ কথা বতৰাবোৰ স্পষ্ট হোৱা নাই যাৰ কাৰণে ক'ৰবাত কোনো কোনো প্ৰাৰ্থীৰ ক্ষেত্ৰত এটা বেলেগ ধৰণৰ ৰাইজৰ মাজত এটা বেলেগ ধৰণৰ ধাৰণাৰ সৃষ্টি হ'ব পাৰে বুলি তেওঁ আশংকা কৰিছে গতিকে শুদ্ধকৈ কথাবোৰ কোৱা হোৱা নাই নেকি এতিয়া মই কি ক'ম চাওক তেখেতে কৈছে শুদ্ধকৈ কোৱা নাই বুলি যদি শুদ্ধকৈ কোৱা নাই তেখেতে যাৰ কথাটো ভুল হৈছে বুলি ভাবিছে তেখেতে শুদ্ধকৈ কোৱা নাই এতিয়া কোনোবা এজনৰ আমি ক'ৰ পৰা পাইছো ন তথ্যখিনি আমি সপোনত দেখি পেলাই লিখা তথ্য নহয় এইখিনি তথ্য তেখেতসকলে নিজে এফিডেভিটত দিয়া তথ্য তেখেতসকলে যদি ভুল তথ্য দিছে তাৰ কাৰণে আমি দায়ী নহয় গতিকে এনেকুৱা এটা ভুল প্ৰচাৰ হ'ব নালাগে যে এডি আৰৰ এ ডি আৰৰ যিটো ৰিপ'ৰ্ট সেইটো সন্দেহজনক আমি আমি এশ শতাংশ গেৰাণ্টি দিব পাৰোঁ যে যিটো তেওঁলোকে নিজে ঘোষণা কৰিছে প্ৰাৰ্থীসকলে নিজে এফিডেভিটত ঘোষণা কৰিছে সেইটোহে আমি দেখুৱাইছোঁ যদি আমি তেখেতসকলে দেখুৱা তথ্যটো ভুলকৈ দেখুৱাইছোঁ বুলি কয় তেতিয়াহ'লে আমি দায়েই কিন্তু তেখেতসকলে যদি নিজে দেখুৱাইছে মই আমুকটো কেছত অভিযুক্ত গোচৰ চলি আছে তেতিয়াহ'লে আমি কোন তেখেতক বচাবলৈ আপুনি কোন তেখেতক বচাবলৈ তেখেতে নিজে স্বীকাৰ কৰিছে এক নম্বৰ কথা দুই নম্বৰ কথাটো হৈছে যে এই যে এনেকুৱা আমি কোনোবা এজনক আজি আমি এফ আই আৰ ফাইল কৰি দিলোঁ আৰু তেওঁৰ নামটো আহি পেলাই আমাৰ এফিডেভিটত সোমাই গ'ল তেনেকুৱা নহয় যোৱা ছমাহত ইলেকশ্যন নিৰ্বাচন ডিক্লেয়াৰ কৰাৰ ছমাহৰ ভিতৰত কোনোবাই যদি এফ আই আৰ ফাইল কৰে বা ছমাহৰ আগত যদি কোনোবাই এফ আই আৰ ফাইল কৰে তেতিয়াহ'লে সেইটো কেছ আমাৰ ইয়ালৈ নাহে ইলেকশ্যন কমিশ্যনে সেইটো ডাইৰেকশ্যনেই দিয়া নাই এক নম্বৰ কথা দুই নম্বৰ কথা এনেকুৱা যদি কেছ থাকে যিবিলাক কেছত আপোনাৰ দুবছৰতকৈ কম শাস্তি হয় হা তেনেকুৱা কেছবিলাকো বহুত সময়ত নাহে তৃতীয় যিটো কথা সেইটো হৈছে যে এনেকুৱা নহয় যে এফ আই আৰ দিলে আৰু লগে লগে তেখেতৰ নামটো আমি ক্ৰিমিনেল ৰেকৰ্ড থকা বুলি ডিক্লেয়াৰ কৰিলোঁ তেখেতসকলে চাৰিটা ষ্টেজ পাৰ হ'ব লাগিব ফাৰ্ষ্ট ষ্টেজটো হৈছে তেখেতৰ এগেনষ্টত কোনোবাই এফ আই আৰ ফাইল কৰিব লাগিব এক নম্বৰ আপোনালোক দুয়ো অধিবক্তা মানুহ আপোনালোকে মোতকৈ বহুত ভালকৈ জানে কিন্তু কিয় এনেকুৱা ধৰণৰ কথা ওলাই মই বুজি নাপাওঁ তেখেতসকলে এফ আই আৰ ফাইল কৰিব লাগিব ফাৰ্ষ্ট ষ্টেজ ছেকেণ্ড ষ্টেজটো হৈছে পুলিচে তাৰ ওপৰত ইনভেষ্টিগেশ্যন কৰিব লাগিব থাৰ্ড ষ্টেজ হৈছে সেই ইনভেষ্টিগেশ্যনটোৰ ওপৰত তেখেতসকলে চাৰ্জশ্বীট ফাইল কৰিব লাগিব ফৰ্থ ষ্টেজটো হৈছে এজন অভিজ্ঞ জাজে কগনিজেঞ্চ ল'ব লাগিব কগনিজেঞ্চ লোৱাৰ পিছত ক'ব যে হয় ইট ইজ এ কেছ হয় তেখেত নিৰ্দোষী বুলি কৈ নিদিয়ে কিন্তু ক'ব যে হয় যুক্তি আছে ইয়াত ইয়াত আছে ইয়াত আপোনাৰ প্ৰমাণ আছে গতিকে ই এটা ইয়াত এটা কেছ হ'ব পাৰে এটা বিচাৰযোগ্য এটা কেছ হ'ব পাৰে তেনেকুৱা কেছবিলাক না তেওঁ দুখমুক্ত আৰু এটা কথা আছে একচেপ্ট মহিলাজনিত কেছ বাকী সকলোবিলাক কেছতেই বাৰ্ডেন অফ প্ৰুফ কাৰ ওপৰত থাকে

আমি এই কথাখিনি মাত্ৰ ৰাইজক সজাগ কৰিবৰ কাৰণে আমি দাঙি ধৰিছোঁ কিন্তু ৰাইজ বিভ্ৰান্ত হ'ব নালাগে একজেক্ট এ ডি আৰ এটা কথাখিনিত ক'ৰবাত যদি সুৰুঙা আছে সেইখিনি স্পষ্ট কৰাৰ দায়িত্ব যিধৰণে আপোনালোকৰ আছে ঠিক একেধৰণে গতিকে ৰাইজে যাতে আকৌ এই আপোনাৰ কথা শুনি যাতে বিভ্ৰান্ত নহয় সেই কথাখিনি ৰাইজক খহিয়াই দিয়াৰ দায়িত্ব কিন্তু অধিবক্তা দুগৰাকী আছে ঠিক আছে সেইটোৱে মই আপোনাৰ কথা ওলাইছোঁ এতিয়া আপোনালোকে চাব এডিআৰ্টটোত ৰিপুণ বৰা কংগ্ৰেছৰ যিজন শীৰ্ষ নেতা তেওঁৰ এগেইনষ্টে এটা কেছ আছে ৰিপুণ বৰা এগেনষ্ট কোনটো কেছ আছে এ ডি আৰ যিখন তেওঁলোকৰ ৰিপৰ্ট বনাইছে তেওঁক ডিষ্ট্ৰিক্ট এণ্ড চেচন জাজে দহ দুই দুহেজাৰ চৈধ্যতে এই ডেনিয়েল টপ যিটো মাৰ্ডাৰ কেছ আছিল তেওঁক দোষমুক্ত কৰি দিছে তাৰপিছত চি বি আইয়ে তেওঁক ডিচাৰ্জৰ এগেইনষ্টে হাই কোৰ্টত এপিল ফাইল কৰিছে দুহেজাৰ চৈধ্যৰ পৰা দুহেজাৰ আজি একৈছ চনলৈকে তাৰ হিয়াৰিং হোৱা নাই আৰু ভাৰতবৰ্ষত বৰ্তমান চি বি আই কি ধৰণে কেনেকৈ গোচৰ চলায় বহুত সময়ত চুপ্ৰিম কোৰ্টৰ দৃষ্টিগোচৰ হৈছে যে চি বি আইটো বহুত সময়ত এনেকুৱাও এলিগেশ্যন হয় যে চি বি আইটোক গভৰ্ণমেণ্টে কণ্ট্ৰল কৰে নেকি এটা ইণ্ডিপেণ্ডেণ্ট ইনভেষ্টিগেটিং এজেঞ্চি হয়নে সেই গতিকে যদি গহপুৰৰ ৰাইজে যদি ভাবে যে আজি ৰিপুণ বৰাৰ নিচিনা নে নেতাৰ এগেইনষ্টৰ যদি মাৰ্ডাৰ কেছৰ কিবা এনেকুৱা গোচৰ আছে এজন ডেট ৰিপুণ ৰিপুণ বৰা কিন্তু তেওঁৰ যিটো মাৰ্ডাৰ কেছৰ যিটো আছামী আছিল তেওঁক কিন্তু ছেচন জাজে দুখমুক্ত কৰি দিছে সেই গতিকে ৰিপুণ বৰা এগেনষ্টৰ এটা কেছ এনেকুৱা পেণ্ডিং আছে ঠিক আছে এফিডেভিটত দিছে তেওঁ কি দিছে যে এপিল পেণ্ডিং আছে এপিলত কোনো কনভিক কনভিকশ্যন হোৱা নাই কিন্তু এই ৰিপৰ্টটো যদি এনেকুৱাকৈ ইণ্টাৰপ্ৰিটেশ্যন এটা দিবলৈ বিচাৰে যে ৰিপুণ বৰা এগেইনষ্ট কেছ পেণ্ডিং আছে তেওঁ দাগি আছামী সেইটো আমি ভুল কৰা হ'ব ঠিক তেনেকৈ মই যেনেকৈ কৈছোঁ যে মানৱ ডাকাৰ ক্ষেত্ৰতো দুইটা কেছে কোনো এভিডেঞ্চ নাই বুলি ফাইনেল ৰিপৰ্ট দিয়া হৈছে সেই গতিকে মানৱ ডেকাক যদি আমি কওঁ যে তেওঁৰ এগেনষ্ট এটেম্পটো মাৰ্ডাৰ কেছ আছে বা তেওঁৰ এগেনষ্ট নাৰী নিৰ্যাতনৰ কেছ আছে সেইটোক আমি কোৱা ভুল হ'ব আৰু ঠিক তেনেকৈ আপোনাৰ আৰু ইয়াতে আছে যেনেকৈ ধৰক মই দেখা পাইছোঁ ভৰতচন্দ্ৰ নৰ হয় ভৰতচ চন্দ্ৰ নৰ কংগ্ৰেছৰ এগেনষ্টে ন বছৰৰ পৰা এটা কেছ আছে কি কেছ আছে তেওঁৰ এগেণ্ষ্টে এখন কিবা এটা চেক বাউঞ্চ হৈছিল চেক বাউন্সৰ কেছটো এতিয়া যিটো কনভিকশ্যন হৈছিল ছেচন জাজত এতিয়া চলি আছে তাত সেইটো দুই পক্ষৰ মাজত মিলামিলি হৈ আছে যিহেতু কম্প্ৰমাইজ ডিগ্ৰীটো একচেপ্ট কৰা নাই কোৰ্টে সেই গতিকে তেওঁ পেণ্ডিং দায়িত্ব হিচাপে দিছে অসমৰ ক্ষেত্ৰত অকল দেখা গৈছে যে প্ৰায়বিলাক গোচৰে যিবিলাক তেওঁলোকে দেখা গৈছে এইবিলাক মেক্সিমাম কেছে মাইনাৰ অফেঞ্চেছ আৰু যি বাৱন্ন এটা কেছ মই কৈছোঁ অখিল গগৈ এগেনষ্টে কেনেকৈ চৰকাৰে বাৱন্নটা কেছ হৈছে মই সেইটো বুজাই নকওঁ যেনেকৈ দুলাল বৰাৰ এগেনষ্টে পঁচিছটা কেছ আছে দুলাল বৰাৰ এগেনষ্টে কি ধৰণে কেছ আছে দুলাল বৰাকো মই ইয়াত জাষ্টিফাই কৰিব লওঁ বাকীবিলাক মেক্সিমামৰে দেখা গৈছে যে অকল এটা গোচৰে আছে আৰু প্ৰায়বিলাক গোচৰ অকল ইনভেষ্টিগেশ্যন ষ্টেজত আছে কোনোবা হয়তো ট্ৰায়েল চলিছে এতিয়ালৈকে সেইটোতে কোৱা নাই মই যে সেইগতে কৈছোঁ যে এডিয়া ৰিপৰ্টটোত যদি আমি তেওঁলোকক কওঁ কওঁ যে এইটো এনেকুৱা দুখ দুখী আছামিক আমি ইলেকশ্যনৰ টিকেট দিছোঁ বা এনেকুৱা কনভিক্টেড একিউজক আমি টিকেট দিছোঁ সেইটো নহয় কাৰণ ৰিপুণ বৰা এগেনষ্টটো এইটো প্ৰায় মই বাতৰি কাকতবিলাকত দেখা গৈছে যে মই মই কোনো কংগ্ৰেছ বা বিজেপি নহয় মই গোটেই লিষ্টখন এনালিচিছ কৈছোঁ হয় ৰিপুণ বৰাক বাৰে বাৰে কৈ আছে তেওঁ মাধৱকেশ্বৰ আছামী তেওঁক দুহেজাৰ চৈধ্য চনতে ছেচন যা যে দুখমুক্ত কৰি থৈ দিছে এতিয়া তেওঁক কেনেকৈ এইটো মাধৱকেশ্বৰ আছামী হ'ল কিন্তু কথাটো হ'ল যে এতিয়া আমি আমি যিটো বিষয় লৈ আলোচনা কৰিছোঁ সেই বিষয়টো হৈছে যে তেওঁলোকৰ তথ্যখিনি আৰু তেওঁলোকৰ তথ্য খিনি কাৰ ওপৰত ভিত্তি কৰি সেইখিনি হ'ল তেওঁলোকৰ শপতনামাৰ ওপৰত কৈ দিছে যে তোমালোকে দিবা ৰাইজক দিবা ৰাইজে বিবেচনা কৰিব কিন্তু আমি ইয়াৰ পৰা যদি এটা মেছেজ দিওঁ যে যিবিলাক ৰাজনীতিক নেতা আছে এতিয়া মানৱ ডেকা হল বিজেপি সেই কথা মই কৈছো যে মানৱ ডেকা নিচিনা মানুহৰ ক্ষেত্ৰতো কোনো কেছ নাই ৰিপুন বৰা হল কংগ্ৰেছ বা যিবিলাক মানুহ আছে আমাৰ অসমৰ ক্ষেত্ৰত প্ৰায়বিলাক গোচৰে দেখা গৈছে যে এতিয়া আমিনুল ইছলামৰ এগেইনষ্টটো যিবিলাক কেছ দেখা আছে মেক্সিমাম কেছে তেওঁ সাম সাম্প্ৰদায়িক মন্তব্য কৰাহে কেছ আছে এনেকুৱা হেৰি নহয় আৰু তেওঁ আৰু এটা কথা ক'লে মই যিটো শুধৰাই কৈছোঁ তেওঁ কৈছে যে আছামীহে দায়িত্ব যে মই প্ৰমাণ কৰিব লাগিব নিৰ্দোষী সেইটো নহয় আমাৰ ভাৰতীয় আইন ব্যৱস্থাত এটা হ'ল যে অল অফেঞ্চেছ আৰ এগেইনষ্ট দ্য ষ্টেট দ্য ষ্টেট হেজ টু প্ৰুভ দেট আপুনি ক্ৰাইমটো কৰিছে মই মোৰ মই প্ৰুভ কৰিব নালাগে একচেপ্ট কিছুমান আইন আছে যেনেকৈ পক্স' এক্ট আছে পক্স এক্টত ধৰি লয় যে আপুনি দোষী আপুনি প্ৰমাণ কৰক যে আপুনি নিৰ্দোষী হয় আদাৰৱাইজ কিন্তু আই পি চি অফেঞ্চেছত মেক্সিমাম অফেঞ্চেছত ইট ইজ দ্য ডিউটি অফ দ্য ষ্টেট টু প্ৰুভ বিয়ণ্ড ৰিজনেবল ডাউট দেট দি একিউজ হেজ কমিটেড দ্য অফেঞ্চ মই প্ৰমাণ কৰিব নালাগে মই মই মোৰ এগেইনষ্ট এভিডেঞ্চ দিব নালাগে এইটো ষ্টেটৰ দায়িত্ব নিশ্চয় গতিকে এই কথাখিনি আমি যিহেতু আলোচনা কৰি আছোঁ ইয়াত কেইবাটাও কথা আছে আৰু মনোজ বৰঠাকুৰে এটা খুব সুন্দৰ কথা কৈছে যে জনতাৰো এখন আদালত থাকে জনতাৰো বিচাৰ বিবেচনা কৰাৰ ক্ষমতা থাকে তেওঁলোকৰ সেই জ্ঞান থাকে এতিয়া আপোনালোক যিহেতু অধিবক্তা হিচাপে আপোনালোকে আইনী দফাসমূহৰ মাজেৰে যাব আপোনালোকৰ আমি এই কথাও স্পষ্টকৈ আমি ক'ব পাৰোঁ যে অধিবক্তাসকলৰ যুক্তি তৰ্কৰ ওপৰত তথ্য প্ৰমাণৰ ওপৰত তাৰ ব্যাখ্যাৰ ওপৰতো কিন্তু বহু গোচৰ নিৰাময় হয় আৰু তেনেধৰণেই সেই গোচৰসমূহৰ ক্ষেত্ৰত কোনোবাই হয়তো তেওঁ দুখমুক্ত হয় কোনোবাই গৈ কাৰাগাৰৰ কালকুঠৰিত বন্দী হয় এতিয়া কথা হৈছে জনতাই কিন্তু এই কথাখিনি প্ৰত্যক্ষ কৰি থাকে এই কথাখিনি কোনেও নুই কৰিব নোৱাৰে যে অপৰাধমুক্ত হ'লেও দুখমুক্ত বুলি ঘোষণা কৰাৰ পিছতো একো একোগৰাকী লোক সমাজখনৰ কাৰণে যে বুজা সমাজখনৰ কাৰণে যে তেওঁলোক একো এটা দুঃস্বপ্ন সমাজখনৰ হিত হিত তেওঁলোকৰ দ্বাৰা যে সম্ভৱ নহয় এই কথাখিনি জনতাই কিন্তু বুজি উঠে সেইখন আদালত হ'ল জনতাৰ আদালত গতিকে জনতাৰ আদালতে সেই কথাখিনি নিশ্চয় বিচাৰ কৰিব অভিজিত শৰ্মা আপোনাৰ কাষলৈ আহিছোঁ ন আমি এতিয়া এটা উপায় এটা মই আমি ভাবোঁ যে যিখিনি অপৰাধী তেওঁলোকে পেপাৰত যিখিনি এড দিছে প্ৰত্যেকটো সমষ্টিৰ সমষ্টিৰ যিখিনি সচেতন লোক নাগৰিক যোনে বিচাৰে যে আমাক এজন অপৰাধী মুক্ত এজন কেণ্ডিডেট লাগে আমি ভাবোঁ বা ইলেকশ্যন কমিশ্যনৰ পৰা এটা অৰ্ডাৰ আনিব পাৰি এটা আনিব পাৰি যে ডাঙৰ ডাঙৰ হৰ্ডিং কিছুমান লগাই দিব লাগে সমষ্টিত ফটোসহ যে অমুকজন অমুক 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 অভিযুক্ত কেছত অভিযুক্ত তেতিয়াও ভোটাৰবিলাকৰ মাইণ্ডবিলাক চেঞ্জ হ'ব পাৰে যে অমুক অমুক কেছত অভিযুক্ত ভোট নিদিওঁ যোৱাকালি মই এটা শ্ব'ত গৈছিলো তাতে মই এজন পালোঁ আপোনাৰ এই ৰাইজৰ দলৰ এজন কেণ্ডিডেট পালোঁ তেখেতে খুব কা বিৰোধী কা বিৰোধীৰ কথা কৈ আছে কা বিৰোধী ভোটখিনি বোলে তেখেতে পাব মই তেখেতক এই কথাটোৱে ক'লোঁ যে ছিক্সটি পাৰ্চেণ্ট কা বিৰোধী মানুহ আছে এটা সমষ্টিত ছিক্সটি পাৰ্চেণ্টত থাৰ্টি পাৰ্চেণ্টে আঠশ পঞ্চাছ টকা পালেই হিতাধিকাৰী হ'লেই বেলেঞ্চ থাকিল থাৰ্টি পাৰ্চেণ্ট থাৰ্টি পাৰ্চেণ্ট মানুহখিনিক কোনে কোনে বিচাৰি যাব ৰাইজৰ দল যাব এ জে পি যাব কংগ্ৰেছ যাব নিৰ্দিয়লীয় যাব থাকিল কি ভোট বিভাজন হ'লেই ত' এইটো হ'ল এটা এনেকুৱা ধৰণৰ কথা যে বৰ্তমান অকল অপৰাধী বুলি নহয় আচলতে আজি আপুনি হিতাধিকাৰীৰ এইটো কথাটো আনিব লাগিছিল আচলতে মই কথাটো কৈছোঁ আজি মই ক'লো কথাটো যে অসমীয়া আমি মানুহখিনি এনেকুৱা জাতি এইটো এটা আঠশ পঞ্চাছ টকা দিলেই হৈ গ'ল আঠশ পঞ্চাছ টকা দেই হৈ গ'ল আৰু একো নালাগে আমাক বুজি পাইছোঁ আজি এজনে কৈ আছে যে মই জালুকবাৰীত ইলেকশ্যন খেলিম মই ইমান টকা খৰচ কৰিম হৈ যাব তেওঁ গম পাইছে যে মই ইমান টকা এইখিনি টকা দিলে মানুহে মোক ভোট দিব দিয়ক নিদিয়ক পিছৰ কথা যে আজি আজিকালিৰ কথাটো হ'লে এইটো এইকাৰণে মই প্ৰথমতে ক'লোঁ যে গোটেই জীৱন ষাঠিটা বছৰ ষাঠি বছৰ বয়স হ'লে চাকৰিৰ পৰা ষাঠি বছৰ বয়স হ'লে তেওঁ অকল দুৰ্নীতিয়ে কৰিলে দুৰ্নীতিয়ে কৰিম তেওঁৰ কাৰণে নিৰাপদ স্থান এটা দলৰ মন যি বৰপেটাটো আছে গোৱালপাৰাতো আছে নলবাৰীতো আছে তিনিচুকীয়া চবতে আছে মই মই আৰু আৰু আচৰিত কথা গিৰিয়েক জেলত জেলৰ ভাত খাই আহিল দুৰ্নীতি কৰাৰ কাৰণে ঘনীয়েকে কিন্তু শাসকীয় দলৰ বা বিৰোধী দলৰ মিটিঙৰ আগশাৰীত বহি থাকে আসন শুৱনি কৰি থাকে এয়া হ'ল আমাৰ সমাজ ব্যৱস্থা আমাৰ সমাজ ব্যৱস্থা সেইকাৰণে কৈছোঁ আমি কালিও কৈছোঁ যে আপোনালোকে বা তাৰ আগৰ দিনাও আমি এই কথাখিনি উল্লেখ কৰিছোঁ যে সমাজ এখনে সেয়া যুৱ প্ৰজন্মই হওক সেয়া জ্যেষ্ঠ নাগৰিকেই হওক বা সেয়া ছাত্ৰ ছাত্ৰীয়ে হওক বা যিয়েই হওক সকলোৱে যেনেধৰণে তেওঁলোকৰ কাম কাজখিনি প্ৰতিফলিত কৰিব বা যেনেধৰণে তেওঁলোকে এখন চৰকাৰ হোৱাটো বিচাৰিব বা যাক তেওঁলোকে আগবঢ়াই দিব তেনেধৰণৰ চৰকাৰেই তেওঁলোকৰ পাব তেওঁলোকৰ চিন্তা চেতনাৰ প্ৰতিফলনেই এখন চৰকাৰত হয়গৈ এই কথাখিনি স্পষ্ট গৈ থৈ আঠশ পঞ্চাছ টকীয়া চৰকাৰ এখনে পাব আপুনি সেই সন্দৰ্ভত ইয়াৰ আগৰ পৰা ইলেকশ্যনৰ কথা যদি আমি যাওঁ ষোল্ল চনৰ আগৰ ইলেকশ্যনত সূতা কম্বল দিয়া হৈছিলে আমি এ পি ডাব্লিউ আমি চুপ্ৰিম কোৰ্টত গৈ কেছ কৰি সূতা কম্বল বন্ধ কৰিলো নতুন চৰকাৰ আহিলে ষোল্লত আমি ভাবিছিলো বাৰু সূতা কম্বলটো কম্বল হিতাধিকাৰীয়ে শেষত এটা ডাঙৰ আমি এই আলোচনা অব্যাহত ৰাখিম যিহেতু যথেষ্ট গুৰুত্বপূৰ্ণ এক আলোচনা কৰি আছো আপোনালোকেও এই বিষয় সন্দৰ্ভত সম্পৃক্ত হৈছে আপোনালোকৰ মেছেজসমূহ আহি আছে আমি সেইখিনিও আপোনালোকক জনাবলৈ আমি চেষ্টা কৰিম কিন্তু তাৰ পূৰ্বে আৰু এটা বাণিজ্যিক বিৰতি লৈ লৈছো